লগতে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আৰু এতিয়া মই ৰাতিপুৱা শুই উঠিছোঁ, তো ৰাতিপুৱাৰ পৰা দিনটোৰ আৰম্ভণি কেনেকৈ কৰোঁ, কি কি কৰোঁ আপোনালোকক সকলোখিনি দেখাই যাম, কৈ যাম, চাই থাকিব। তো প্ৰথম কামটো হৈছে চৰাইক চাউল দিম। আহকচোন আপোনালোককো দেখাওঁ, বহুত চৰাই আহে বেলেগ বেলেগ, আহকচোন চাই থাকিব। ঘৰলৈ যাওঁ, চাউল লওঁ আৰু তাৰপিছত চৰাইবিলাক দেখাই আছোঁ, আহি থাকক। ইয়াৰ পৰা এনেকৈ চাউলবিলাক দি দিম, চাই থাকিব, অলপ পিছত চৰাইবিলাক আহিব। ইপিনে চাওক চৰাইবোৰে কি ধুনীয়াকৈ চাউল খাবলৈ আহি গৈছে। পাৰ, শালিকা, কপৌ, কেতিয়াবা ঘৰচিৰিকাও আহে। চাওক আৰু এজনী উৰি আহিছে। মোৰ ৰাতিপুৱাৰ আৰম্ভণিটো এনেকৈয়ে হয়, ৰাতিপুৱা শুই উঠিয়ে ইহঁতক চাউল দিওঁ, তাৰপিছত এনেকৈ বহুত চৰাইবোৰ আহে চাউল খাবলৈ। চৰাইক চাউল দিয়া হৈ গ'ল আৰু ইপিনে কৰি আছে মায়ে ৰাতিপুৱাৰ চাহৰ যোগাৰ। মায়ে খলা চাপৰি পিঠা ভাজি আছে আৰু মই কৈছোঁ মোক ভিতৰত নাৰিকলৰ পুৰ দি পেলাই বনাই দিব লাগে, তেনেকৈ খায়ো কেতিয়াবা ভাল লাগে। খোৱা হৈ গ'ল, তো এতিয়া দুপৰীয়াৰ সাজৰ কাৰণে মই বনাই আছোঁ নাৰিকল আৰু মগজেৰে মাছ, যিহেতু বনায়েই আছোঁ আপোনালোককো দেখাই দিওঁ, চাই থাকিব। আৰু ইপিনে লৈ আহিছোঁ কোমোৰা, ঘৰৰেই নেমু টেঙা, জলকীয়া, কচু, কচুটো সকলোৰে ঘৰত থাকেই, আৰু আজি কচু ভাজিম। আচলতে ঘৰৰ খেতিৰ বস্তু যিকোনো হ'লেই ভাল লাগে দিয়কচোন, লাগিলে সৰু বস্তুৱেই হওক, ঘৰৰ বুলি ক'লে কিবা এটা এনেও ভাল লাগে। ইপিনে কোমোৰা আৰু কচু ভাজি হৈ গ'ল। কোমোৰা অকল মাৰ কাৰণেই ভাজিছিলোঁ আৰু এতিয়া বনাম মাছখন। মগজ আৰু নাৰিকলেৰে মাছ বনাবৰ বাবে মই লৈছোঁ এয়া অলপমান নাৰিকল, মগজ, দুটা পিঁয়াজ আৰু আধা কাপ গাখীৰ। এই গোটেইখিনি মিশ্ৰণ এতিয়া মিক্সিত দি পেলাই পেষ্ট বনাই লওঁ। মাছখিনি আগতেই ভাজি ৰাখিছোঁ আৰু ইপিনে কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি ভালদৰে গৰম হ'লে মই অকণমান কালজিৰা দিম। তেল গৰম হৈছে আৰু এতিয়া ইয়াত অলপমান কালজিৰা দিম, তাৰপিছত দুটা শুকান জলকীয়া, অকণমান নৰসিংহৰ পাত, আৰু তাৰপিছত আগতে ৰেডি কৰি ৰখা নাৰিকল, গাখীৰ আৰু মগজৰ পেষ্টখিনি এড কৰি দিম। কিছু সময় ভালদৰে ভাজি নিমখ হালধি এড কৰি দিব। এয়া দিছোঁ অকণমান হালধি, তাৰপিছত এয়া নিমখ, নিমখ আপোনালোকে আপোনালোকৰ সোৱাদ অনুসৰি দিব। এতিয়া অলপমান পানী দি ভালদৰে লৰাই থাকিলেই হ'ল। মিশ্ৰণখিনি ভালদৰে ভাজি হ'লে অলপমান জিৰাৰ গুড়ি এড কৰিব। এয়া মই দিছোঁ জিৰাৰ গুড়ি, জিৰা গুড়ি দি কিছু সময় ভালদৰে ভাজি অলপমান পানী দি উতলিবলৈ দিলেই হ'ল। উতলিবলৈ দিম, ভালদৰে কিছু সময় উতলাৰ পিছত মই মাছকেইডোখৰ দি দিছোঁ। এতিয়া 5 মিনিটমান উতলিবলৈ দিম আৰু তাৰপিছত মাছৰ আঞ্জা ৰেডি হৈ যাব। ৰেডি হৈ গ'ল আঞ্জাখন। এনেদৰে নমাই ওপৰত অকণমান তেল গৰম কৰি কচুৰি মিঠি দি ইয়াত নমাই দিব, তেতিয়া খাবলৈ সোৱাদ হোৱাৰ লগতে গোন্ধটোও খুব ধুনীয়া হয়।
ইমানে আসলে পরবর্তী সময় আন একটি নতুন ভিডিওর সহ পুনের লগ পাওয়ার আশায় পাই। যদি মোট ভিডিওটি চাই ভাল পালে তো লাইক শেয়ার আর চ্যানেলটা সাবস্ক্রাইব করে দিব। ধন্যবাদ।